যোৱাকালি চতুৰ্থ বৰ্গৰ যি চাকৰিৰ বিজ্ঞাপন ওলাইছিল, য'ত পৰীক্ষা অনুষ্ঠিত হৈছিল, যোৱাকালি তাত ফলাফল ওলালে। যোৱা 11 আগষ্টত যি অনুষ্ঠিত হৈছিলে চতুৰ্থ বৰ্গৰ পৰীক্ষা, সেই পৰীক্ষাত প্ৰায় 4,43,655 জন প্ৰাৰ্থীয়ে অৱতীৰ্ণ হৈছিল। যোৱাকালি ফলাফলৰ পাছত 26,682 জন প্ৰাৰ্থী তাত উত্তীৰ্ণ হৈছে। ইতিমধ্যে আপোনালোকে গম পায় অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগতে তেখেতে উল্লেখ কৰিছিল যে কোনো ধৰণৰ মৌখিক পৰীক্ষা নহয়, আৰু 2015 চনৰ 31 ডিচেম্বৰৰ দিনা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ঘোষণা কৰিছিল এক টুইট যোগে যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাত কোনো ধৰণৰ মৌখিক পৰীক্ষা নহয়। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে, আশ্চৰ্যজনকভাৱে, যিহেতু ভাগিনসকলে পৰীক্ষাত অৱতীৰ্ণ হ'ল, মামাই কৈছিলে নিকা আৰু স্বচ্ছতাৰে হ'ব, কিন্তু মামাই ক'লে যে মৌখিক পৰীক্ষা অনুষ্ঠিত হ'ব 5 মাৰ্ককৈ। গতিকে এয়া জানো বঞ্চনাৰ প্ৰবঞ্চনা নহয়। 4,43,655 জন ভাগিন এই পৰীক্ষাত, চতুৰ্থ বৰ্গৰ পৰীক্ষাত অৱতীৰ্ণ হ'ল, যি মামাই আগতে ঘোষণা কৰিছিল নিৰ্বাচনৰ মুহূৰ্তত যে বছৰি 1,00,000কৈ চাকৰি দিম বুলি। কিন্তু সেইটোতো হোৱা নাছিল, 26,000 চাকৰি ওলাইছে, তাৰ ভিতৰত চতুৰ্থ বৰ্গত কালি উত্তীৰ্ণ হ'ল 26,682 জন। এই যে প্ৰবঞ্চনা যে মৌখিক পৰীক্ষা হ'ব, এই কিয়, আমি যুৱ প্ৰজন্মই জানিব বিচাৰিছোঁ এনেকুৱা কিয় ধৰ কিয় হৈছে এইটো। এই পৰীক্ষাত দুজনকৈ প্ৰাৰ্থীক মৌখিক মানে 50%হে পাব নিযুক্তি, আৰু দ্বিতীয় বৰ্গৰ ক্ষেত্ৰতো তেখেতে ঘোষণা কৰিছে যে নৱেম্বৰত ইয়াৰ ফলাফল ঘোষণা হ'ব আৰু ডিচেম্বৰ ইয়াৰ স্কিলৰ পৰীক্ষা পতা হ'ব। তো গতিকে আপোনালোকে তেখেতসকলৰ যি কোৱা আৰু কৰা ধৰণটো যে সম্পূৰ্ণ বিপৰীত, সম্পূৰ্ণ ডিফাৰেঞ্চ থাকে, সেইটো পুনৰবাৰ প্ৰমাণ হ'ল। ইয়াৰ পিছতে আহোঁ যে আপোনালোকে দেখিছে, আমি চালোঁ, আমি অপেক্ষা কৰিলোঁ, প্ৰায় 3-4 দিন গ'ল, যুৱ মোৰ্চাৰ সাধাৰণ সম্পাদক হিমাংশু শেখৰ বৈশ্য সংবাদ মাধ্যমে ইতিমধ্যে প্ৰচাৰ কৰিছে যে তেখেত অপহৰণ কাণ্ডৰ লগত জড়িত। কিন্তু ৰজাঘৰীয়া হোৱাৰ সুবাদতে তেখেতে আজি মুক্তভাৱে হয়তো ঘূৰি ফুৰিছে, সংবাদ মাধ্যমত তেখেতে ওলাইছে আৰু কৈছে যে এই ঘটনাৰ লগত মই জড়িত নহয়। কিন্তু আমি তো সংবাদ মাধ্যমক আগে যোগেদি গম পাইছোঁ, তেখেতে ফোন ৰেকৰ্ডিং ওলাইছে সংবাদ মাধ্যমত, কাৰোবাক দম দিছে, পিটিম বুলি কৈছে, বা বিভিন্ন ধৰণৰ এই যি তেখেতে পইচাও লাভ কৰিম বুলি কৈছে। সেই পইচাটো কিহৰ পইচা? কয়লাৰ পইচা। তাৰমানে ডেফিনেটলি ইয়াত এটা কিবা চিণ্ডিকেটৰ ডেফিনেটলি প্ৰশ্ন আহি পৰিছে। আজি আমি ভাবিবলৈ বাধ্য হৈছোঁ যে ৰজাঘৰীয়া হ'লে 7 খুন মাফ নেকি? আজি কাৰা বিৰোধী আন্দোলনত বহু কংগ্ৰেছী, যুৱ কংগ্ৰেছী বিনা দোষত কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল। হয়তো সেইবোৰ কেছ ফাইনেল ৰিপৰ্টেই হ'ব, চাৰ্জশ্বিট নহয়। কিন্তু এই ৰজাঘৰীয়াই যেতিয়া দোষ কৰে, যুৱ মোৰ্চা তেখেত সাধাৰণ সম্পাদক, আজি তেখেতৰ ওপৰত কিন্তু চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা নগ'ল। আপোনালোকৰ মনত আছেনে যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যেতিয়া 2016 চনত অসমত পোনপ্ৰথমভাৱে বিজেপি নেতৃত্বত চৰকাৰ গঠন কৰিছিল, তেখেতে কৈছিল স্বচ্ছ আৰু নিকা আৰু দুৰ্নীতি বিৰুদ্ধে শূন্য সহনশীলতা। কিন্তু এই শূন্য সহনশীলতা আজি ক'ত দেখিব? সকলো দিশতে, আজি পাণ হওক, কণী হওক, কাঠ হওক, কয়লা হওক, সকলো দিশতে কেৱল মাত্ৰ চিণ্ডিকেট, চিণ্ডিকেট আৰু চিণ্ডিকেট, আৰু চিণ্ডিকেটত প্ৰত্যক্ষভাৱে জড়িত যুৱ মোৰ্চাৰ একাংশ বিষয়ববীয়া বা কিছু প্ৰভাৱশালী মন্ত্ৰী। তো গতিকে আমি পোনপ্ৰথমে আমি চৰকাৰৰ পৰা আমি জানিব বিচাৰিছোঁ যে আপোনালোকে টিভিৰ আগত, সংবাদ মাধ্যমৰ আগত আপোনালোকে যি কয় যে স্বচ্ছ আৰু নিকা পৰিৱেশৰ সৃষ্টি হৈছে অসমত, কিন্তু দৰাচলতে হৈছেনে? যদি তেনেই আছিল, তেনেহ'লে হিমাংশু শেখৰ বৈশ্যক আজি কিয় যুৱ মোৰ্চাৰ পৰা তেখেতে অব্যাহতি দিয়া হৈছে, তেখেতক ছাছপেণ্ড কৰা হৈছে? গতিকে যথেষ্ট অসম ৰাইজে জানিব বিচাৰে এই বিষয়ত। আজি কেইবাদিনো হ'ল, আজি DCPও কৈছিলে যে ব্যৱস্থা গ্ৰহণ কৰিম বুলি,
কিন্তু রজা গরিয়ার হওয়ার সুবাদতে আজিলকে হিমাংশু চকর বৈশ্য গ্রেপ্তার হওয়া নাই। কেন্দ্রীয় মন্ত্রীসভার কেবিনেটত প্রস্তাব লৈছিলে যে তৃতীয় আর চতুর্থ বর্গর পরীক্ষার কারণে কোনো ধরনের মৌখিক পরীক্ষা পতা নহয়। তারপর 2016 যেটা সর্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপি সরকার অসমত হল প্রথমখন কেবিনেটতে সর্বানন্দ সোণোৱালে এই সিদ্ধান্তটি গ্রহণ করেছিল যে কোনো ধরনের মৌখিক পরীক্ষা তৃতীয় আর চতুর্থ বর্গর হেৰি নিযুক্তি প্রক্রিয়া পতা নহব মৌখিক পরীক্ষা। কিন্তু এই সকল কথা প্রধানমন্ত্রীগুলির মতাদর্শ সিদ্ধান্ত কেবিনেটর সিদ্ধান্ত ভেঙুচালি করে আমার মুখ্যমন্ত্রীগুলি কি বুঝাব বিচারিছে নে ইয়াত একটা অন্তর্নিহিত আমি অর্থ এনেকে বুঝিম যে আওপকীয়াকৈ পাকে প্রকারে এইবার এই নিযুক্তি নিযুক্তি প্রক্রিয়াত এক বৃহৎ কেলেঙ্কারি সংঘটিত হব। কারণ আমি চাও প্রতিটো পদর বিপরীতে যান উত্তীর্ণ হয়েছে প্রতিটো পদর বিপরীতে দুগৰাকী প্রার্থীক মতার সিদ্ধান্ত গ্রহণ করা হয়েছে আর তার 5 নম্বর গিয়ে থাকবে। এই যে 5 নম্বর গিয়ে থাকবে দুগৰাকী গিয়ে মাতিব এইটোতে নিশ্চিতভাবে একটা রহস্য লুকাই আছে বলে আমি মনে কব আমি ধারণা করব পড়ো। কারণ মুখ্যমন্ত্রী কেবল নহয় প্রধানমন্ত্রীগুলাকে যিগর মূল ব্যক্তি কেন্দ্রীয় কেবিনেটত গ্রহণ এই সিদ্ধান্ত গ্রহণ করেছিল। তারপর তদানীন্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়াও এই সিদ্ধান্ত গ্রহণ করেছে। তারপরও কি কারণে আমার মুখ্যমন্ত্রীগুলি বা সরকারখানে এই ধরনের একটা সিদ্ধান্ত লবলগা হল এই একটা যথেষ্ট রহস্যর বিষয়। আর এই রহস্যর প্রশ্নের উত্তর নিদিয়ালেক প্রত্যেক যুব মঞ্চের প্রশ্ন আর প্রতিবাদ অব্যাহত থাকবে।